শ্রীমদ ভাগবত গীতা যথাযথৰ বিখ্যাত যুগৰ 26 নম্বৰ শ্লোকৰ অসমীয়া ভাঙনি এনেধৰণৰ। সেই ঠাইত দুয়োটা সৈন্য দলৰ ভিতৰত উপস্থিত থকা পিতৃ পিতামহ আৰু আচাৰ্যসকলক, মোমায়েকসকলক, ভায়েকসকলক, পুত্ৰসকলক, নাতিসকলক, বন্ধুসকলক, শহুৰসকলক আৰু শুভাকাংক্ষীসকলক অৰ্জুনে দেখা পালে। এই শ্লোকটোৰ তাৎপৰ্য এনেধৰণৰ, যুদ্ধক্ষেত্ৰত অৰ্জুনে সকলো ধৰণৰ আত্মীয় স্বজনকে দেখা পাইছিল। ভূৰিশ্ৰৱাৰ দৰে তেওঁৰ দেউতাকৰ সমবয়সীয়াসকলক, ভীষ্ম আৰু হোমদত্তৰ দৰে পিতামহসকলক, দ্ৰোণাচাৰ্য আৰু কৃপাচাৰ্যৰ দৰে শিক্ষকসকলক, শৈল্য আৰু শকুনিৰ দৰে মোমায়েকসকলক, দুৰ্যোধনৰ দৰে ভায়েকসকলক, লক্ষ্মণৰ দৰে পুত্ৰসকলক, অশ্বত্থামাৰ দৰে বন্ধুসকলক, কৃতবৰ্মাৰ দৰে শুভাকাংক্ষীসকলক দেখা পাইছিল। দুয়োটা সৈন্য দলতে তেওঁৰ আৰু বহুতো বন্ধু থকা কথাটোও তেওঁ লক্ষ্য কৰিছিল। 27 আৰু 28 নম্বৰ শ্লোকৰ অসমীয়া ভাঙনিটো এনেধৰণৰ, যেতিয়া কুন্তীপুত্ৰ অৰ্জুনে এনে বিভিন্ন ধৰণৰ আত্মীয়সকলক সন্মুখত ৰৈ থকা দেখা পালে, তেতিয়া তেওঁ গভীৰ কৰুণাৰ ভাৱেৰে অভিভূত হৈ পৰিল আৰু এইদৰে ক'বলৈ ধৰিলে, হে মোৰ প্ৰিয় কৃষ্ণ, যুদ্ধ কৰাৰ মানুহেৰে আহি মোৰ সন্মুখত উপস্থিত হোৱা আত্মীয় স্বজনসকল আৰু বন্ধুসকলক দেখি মোৰ শৰীৰৰ অংগ প্ৰত্যংগবিলাক কঁপি উঠিছে আৰু মোৰ মুখখনো শুকাই গৈছে। এই শ্লোকটোৰ তাৎপৰ্য এনেধৰণৰ, যিজন মানুহ ভগৱানৰ প্ৰকৃত ভক্ত, তেওঁৰ গাত সেই সকলোবিলাক ভাল গুণ দেখা পোৱা যায়। যিবিলাক কেৱল দেৱসদৃশ পুৰুষ অথবা দেৱতাসকলৰ গাতহে দেখা যায়, কিন্তু যিসকল ভক্ত নহয় তেওঁলোক লাগিলে জাগতিক শিক্ষা দীক্ষা আৰু সংস্কাৰৰ ফালৰ পৰা যিমানেই আগবঢ়া নহওক, তথাপি তেওঁলোকৰ গাত এই দেৱতাসুলভ ভাল গুণবিলাক নাথাকে। এনে সজ গুণ থকা বাবেই অৰ্জুনে যেতিয়া নিজৰ ভিতৰতে কটা মৰা কৰিবলৈ ওলাই অহা বন্ধু বান্ধৱ আৰু আত্মীয় স্বজনসকলক যুদ্ধক্ষেত্ৰত দেখা পালে, তেতিয়া তেওঁৰ অন্তৰত সেই সৈন্যসকলৰ প্ৰতিও দয়া উপজিছিল। তেওঁ নিজৰ ফলীয়া সৈন্যবিলাকৰ ওপৰত আগৰ পৰাই সহানুভূতি আছিল, কিন্তু যেতিয়া বুজিব পাৰিলে যে তেওঁলোকৰ মৃত্যু অনিবাৰ্য, তেতিয়া শত্ৰুপক্ষীয় সৈন্যবিলাকৰ প্ৰতিও তেওঁৰ কৰুণা উপজিছিল। মনত এনে ভাৱ উপজাৰ লগে লগে তেওঁৰ শৰীৰ কঁপিবলৈ ধৰিলে আৰু মুখখন শুকাই গ'ল। সেই সৈন্যসকলৰ যুঁজ কৰাৰ হেঁপাহ দেখি তেওঁ আচৰিত মানিলে। বাস্তৱিকতে তেওঁৰ সকলোবিলাক আপোন মানুহে তেওঁৰ লগত যুদ্ধ কৰিবলৈ আগবাঢ়ি আহিছিল। তেওঁলোকৰ এই নিষ্ঠুৰ মনোভাৱ দেখিও অৰ্জুনৰ অন্তৰ মমতাৰে ভৰি উঠিছিল, এইকাৰণেই যে তেওঁ আছিল এজন ভক্ত। যদিও এই কথা ইয়াত কোৱা হোৱা নাই, তথাপি সহজে অনুমান কৰিব পাৰি যে অৰ্জুনৰ দৰে কেৱল শৰীৰ কঁপিছিল আৰু মুখ শুকাই গৈছিল তেনে নহয়, তেওঁৰ চকুৰ পৰা মমতাৰ চকুলো বৈ আহিছিল। তেওঁৰ এই কঁপনি, চকুলো আদিয়ে তেওঁৰ মনৰ দুৰ্বলতাৰ কথা নুসুচায়, বৰং তেওঁৰ অন্তৰৰ কোমলতাকহে সুচায়। এই কোমলতাই হ'ল ভগৱানৰ শুদ্ধ ভক্তৰ লক্ষণ। সেইবাবেই ভাগৱতত কোৱা আছে, যশাস্তি ভক্তি ভৰ্গবত্য কিঞ্চনা সৰ্বৈ গুণত্যস্ত সমাহতে হুৰা হৰাৱ ভক্তস কুতু মহৎগুণা মনুৰথে নাচতি ভাৱতো বহি। যিজনৰ ভগৱানৰ প্ৰতি অচলা ভক্তি আছে, তেওঁ দেৱতাসকলৰ দৰেই সকলো সজগুণৰ অধিকাৰী হয়। কিন্তু যিজনৰ ভগৱানৰ প্ৰতি ভক্তি নাই, তেওঁৰ গাত কেৱল মূল্যহীন জাগতিক গুণবিল কিছুমানহে থাকে। এনে হোৱাৰ কাৰণ এই যে অভক্তজন কেৱল মনৰ হেঁপাহ পূৰাবৰ চিন্তাতে থাকে আৰু কেৱল চমক লগোৱা জাগতিক শক্তিৰ অধিকাৰী হোৱাৰ প্ৰতিহে আকৃষ্ট হৈ থাকে। 29 নম্বৰ শ্লোকৰ অসমীয়া ভাঙনি হৈছে, মোৰ গোটেই দেহতে কঁপনি উঠিছে, মোৰ গাৰ নোমো শিয়ৰি উঠিছে, মোৰ হাতৰ পৰা গান্ধীৱ ধনুখন পিছলি পৰিছে আৰু মোৰ গাৰ ছালত পুৰণি উঠিছে। এই শ্লোকৰ তাৎপৰ্য এনেধৰণৰ, গাৰ কঁপনি দুবিধ আৰু গাৰ নোম শিয়ৰি উঠা অৱস্থাও দুবিধ। কোনো আধ্যাত্মিক অনুভূতিৰ চৰম অৱস্থাত
নাইবা কোনো জাগতিক পৰিস্থিতিত পৰি বৰকৈ ভয় খালে তেনে ঘটনা ঘটে। আধ্যাত্মিক অনুভূতিৰ বেলিকা ভয় খোৱাৰ কোনো প্ৰশ্নই নাই। এতিয়া অৰ্জুনৰ গাত যিবিলাক বিকাৰে দেখা দিছে সেইবিলাক জাগতিক ভয়ৰ ফলত ঘটিছে, অৰ্থাৎ না প্ৰাণ না খোৱাৰ ভয়ৰ ফলত তেনে বিকাৰ দেখা দিছে। আন আন লক্ষণেও এই কথা প্ৰমাণ কৰে। উদাহৰণস্বৰূপে তেওঁ ইমানেই অধৈৰ্য হৈ পৰিছিল যে তেওঁৰ বিখ্যাত গান্ধীৱ ধনুখনো হাতৰ মুঠিৰ পৰা হুলকি পৰিছিল আৰু তেওঁৰ অন্তৰখন পুৰি গৈছিল বাবেই তেওঁৰ গাৰ ছালখনত পুৰণি অনুভৱ কৰিছিল। নিজৰ জাগতিক দেহাটোক আচল জীৱন বুলি ভাবি লোৱা বাবেই এই সকলো বিকাৰ ঘটিবলৈ পাইছিল। 30 নম্বৰ শ্লোকৰ অসমীয়া ভাঙনি হৈছে, হে কেশৱ, কেচি দানৱক বধ কৰোঁতে কৃষ্ণক কেশৱ বোলা হয়। হে কেশৱ, মই এতিয়া ইয়াত অলপুথিৰে থাকিব নোৱাৰা হৈছোঁ। মই নিজকে পাহৰি গৈছোঁ আৰু মোৰ মূৰটো যেন ঘূৰাই গৈছে। মই কেৱল অমংগল হোৱাৰহে লক্ষণ দেখিবলৈ পাইছোঁ। এই শ্লোকটোৰ তাৎপৰ্য এনেধৰণৰ, অৰ্জুন বৰ অস্থিৰ হৈ পৰিছিল, সেইবাবেই ৰণক্ষেত্ৰত তেওঁ থিৰেৰে থাকিব নোৱাৰা হৈ পৰিছিল। তেওঁৰ মনৰ এই দুৰ্বলতাৰ ফলতে তেওঁ নিজকে পাহৰি গৈছিল। জাগতিক বিষয়বিলাকৰ প্ৰতি অত্যধিক মোহ হ'লেই মানুহ এনে দুধুৰ মধুৰ অৱস্থাত পৰে। ভয়ং দ্বিতীয়া ভিনিবেশত চাত, যিবিলাক লোক অত্যধিক পৰিমাণে জাগতিক অৱস্থাৰ লগত জড়িত থাকে তেওঁলোকৰ বাবেই এনে ভয় আৰু মনৰ অস্থিৰতাই দেখা দিয়ে। অৰ্জুনে কেৱল এই কথাহে অনুমান কৰিব পাৰিছিল যে যুদ্ধক্ষেত্ৰৰ পৰিণতি বৰ কৰুণ হ'ব, আনকি শত্ৰুক পৰাজিত কৰিও তেওঁ সুখী হ'ব নোৱাৰিব। নিমিত্তানি বিপৰীতানি কথাষাৰ বৰ তাৎপৰ্যপূৰ্ণ। যেতিয়া এজন মানুহে সকলো আশাৰ বিপৰীতে কেৱল নিৰাশাহে দেখা পায় তেতিয়া তেওঁ ভাবে মোৰ আৰু জীয়াই থাকি কি লাভ। সকলো মানুহেই কেৱল নিজৰ কথা আৰু নিজৰ সুখ সুবিধাৰ কথাটোকে প্ৰথমে চিন্তা কৰে, পৰমাত্মাৰ কথা কোনেও নাভাবে। কৃষ্ণৰ ইচ্ছা অনুসৰিয়েই অৰ্জুনে নিজৰ প্ৰকৃত স্বাৰ্থ সম্পৰ্কে অজ্ঞতা প্ৰকট কৰিছে। এজন ব্যক্তিৰ প্ৰকৃত স্বাৰ্থ বিষ্ণু বা কৃষ্ণতেই নিহিত থাকে। মায়াৰ বন্ধনত থকা জীৱই এই কথা পাহৰি যায় আৰু সেইবাবেই জাগতিক দুখ কষ্টসমূহ ভোগ কৰিবলগীয়া হয়। অৰ্জুনে ভাবিছিল যে যুদ্ধক্ষেত্ৰত যদি তেওঁ জয়ী হয় তথাপি সেই জয়েই তেওঁৰ সুখৰহে কাৰণ হ'ব। আজি আমি ইমানতে সামৰিছোঁ। ইয়াৰ পিছৰ শ্লোকবোৰৰ ব্যাখ্যা আমি আহিবলগীয়া ভিডিঅ'বিলাকৰ মাধ্যমেদি আপোনালোকৰ মাজলৈ আগবঢ়াম। ধন্যবাদ।